everyone, welcome back to my another video. Horror থেকে এটা বোর লাগি গল মানে মই উলাই আইছো আমাৰ ইয়াৰে উছৰত ফ্লোরিকান গার্ডেন বুলি এখন গার্ডেন আছে তো বলক আমাৰ সিনেমেটিক ফটো লও কিবা কিবি আৰু আপোনালোকো দেখাও মানে পার্ক মানে ফ্লোরিকান গার্ডেন কোন একচুয়ালি কেনে কোয়া তো বলক চাবো ভিডিওটো Florican Garden. I'm going to right turning. Lola, I'm going to get a phone pump. Garden for our channel of algorithm. I'm going to have a wall last wall last year. What the wall is all the year? I love EPS and I. Entry bara sas lo ita ma 30 rupees. Ego ya kya lo? Ito ano picture or hai pula garden? Origin garden picture or kya lo ka? I value me Florican Garden. Who out our entry Lucille 30 rupees. Do you know our bike? Asile, some shop not them gossip rag them Kumolia part not them give less. You saw it don't to Niago. Mab not more front door when I view to the question of Savoy de Casu. Goilo. Cinematic shot dekhai aisu eta mane sob sari phale gose gosna to cinematic shot pura dekhai aisu apnar logo I struggle to see what your reasons are sitting in your palace silence breaks my heart turn the key is to be a getaway car So guys, Florican Garden is into main
মেইনটো হয়, মেইনটো হল মানে মেইন যোনটো চাৰ্কেল এইটো হয় চাৰ্কেলটো, দেখিছে এইফালে ফুল লাগি আছে। এতিয়া নেক্সট আমি সেইটোত যাম, সেইটো বগলি তাতে যাম, সেইটো দেখাই আছোঁ আপোনালোকক। গাইজ অকণমান আগত যে ক'লোঁ আপোনালোক মূৰ্তি আছে চৰাইৰ, তো পালোঁ আহি পুৰা একদম ব্ৰিজ বনাই থোৱা আছে, কিন্তু বট চাইড পানী থাকিলে বেছি ভাল লাগিল হয়। সেইটো মোৰ ভাইটি আগত গ'লে সেইটো গৈ আছে হেলমেট পিন্ধি, সেইটো চাওক চৰাই মূৰ্তিটো ইয়াতে আছে। আজি বট চাইড পানী হয় পুৰা একদম মজা লাগি যাব, চানচেট হ'ব আৰু চানচেট। ইয়াতে দুটামান ফটো চটো ক্লিক কৰি লওঁ, তাৰপিছত ওলাই দিম আৰু। আৰু সেইফালে আছে আপোনাৰ গড়ৰ মূৰ্তি কিছুমান আছে, তো দেখাই দিছোঁ। গাইজ আপোনালোকৰ যে গ'লো গড় ফৰিয়াল বনোৱা আছে মানে মূৰ্তি, এই চাওক ইয়াতে লেখা আছে ফ্লৰিকান গাৰ্ডেন। এতিয়া ভিতৰত যাব লাগিব, দেন আপোনালোকে চাব পাৰিব গড় দেখাই আছোঁ মই। ফ্লৰিকান গাৰ্ডেন এন্ট্ৰি মাৰি দিলোঁ, তাৰপিছত এইফালে আপোনাৰ এই আগত পাব ল'ৰাটো যে ফটো উঠি আছে তাতে পাব আপোনালোকে দেখা। অ' গাইজ কৈছিলোঁ যে এখিনি আগৰ এই দুটা পইণ্ট আছে। কথা পাতি আছে যে বান্দৰক মানে টুপি পিন্ধাই দিয়া হৈছে হেলমেট, হেলমেট পৰিধান কৰক আৰু সযতনে ৰাখক। টাইম পাছ কৰিব মই ওলাই আহিলোঁ মোৰ ভাইটিৰ লগতে ইয়াতে, যে প্ৰাঞ্জিত প্ৰাঞ্জিত ব্লগছ বুলি আৰু চেনেল এটা আছে, চাব এবাৰ। আৰু আমাৰ এই ফ্লৰিকান গাৰ্ডেনখন এনেকুৱাই আৰু বনাই আছে মানে ভালকৈ, আৰু বাকী পিকনিক চিকনিক খাব হ'লে আহিব পাৰে। তো নেক্সট ভিডিঅ'ত আকৌ লগ পাম, তেতিয়ালৈ বাই বাই এণ্ড থেংক ইউ এণ্ড নাইট চেফ। তো এতিয়া আমি ওলাই দিলোঁ গাই, বাকী গৈ থাকোঁ ঘৰ এতিয়া। ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰে কৰি দিব, ছাপৰ্ট কৰিব অকণমান, তেতিয়া অলপ নিউ ভিডিঅ' বনাবলৈ মানে অলপ উৎসাহ পাওঁ।